তালাক নিষিদ্ধ করণত মোদী কেবিনেটর অনুমোদন। 3 বছর পর্যন্ত কারাবাস খাটিব লাগিব অপরাধীয়ে। এতিয়ারে পৰা দণ্ডনীয় অপরাধ রূপে গণ্য হব 3 তালাক। 3 তালাকৰ অধ্যাদেশত অনুমোদন কেন্দ্রীয় কেবিনেটৰ। তাৎক্ষণিক 3 তালাক দিয়াসকলৰ এতিয়া হব দৃষ্টান্তমূলক শাস্তি। ফেসবুক, হোৱাটছএপ আদিৰে তাৎক্ষণিক 3 তালাক দিয়াসকল সাৱধান। বিগত কিছুদিন ধৰি বৃদ্ধি পাবলৈ ধৰিছিল এনে কিছু 3 তালাকৰ ঘটনা। তেনে সময়তে 3 তালাক বিধেয়ক সম্পৰ্কীয় অধ্যাদেশত অনুমোদন জনালে কেন্দ্রীয় কেবিনেটে। এই বিধেয়কৰ মতে দণ্ডনীয় অপরাধ রূপে গণ্য হব তাৎক্ষণিক 3 তালাকক। ভুক্তভোগীয়ে গোচৰ কৰিলে 3 বছৰ পর্যন্ত কারাবাস খাটিব লাগিব অপরাধীয়ে। মুসলমান হাজবেণ্ডবিলাকে সাধাৰণতে তালাকটোৰ ওপৰত বহুত এডভান্টেজ লৈছে, ভয় কৰিও থাকে, ডমিনেট হৈ আছে মহিলাসকল। কিছুমান মাইণ্ডত সোমাই আছে যে ইছলামত বহু বিবাহ প্ৰচলন আছে, তো মানুহে এইটো বুজি নাপায় যে এগৰাকী মুছলিম মানুহে হওক বা যিয়ে হওক, এজনী পত্নীয়ে নিজৰ হাজবেণ্ডে বেলেগ এগৰাকীক বিয়া কৰাটো কোনো পত্নীয়ে নিবিচাৰে। মই এজনী নাৰী হিচাপে বেলেগ এজনীৰ নাৰীৰ মই অন্তৰৰ কথাখিনি বুজিবলৈহে চেষ্টা কৰিছোঁ। সেইকাৰণে মই এইটো সিদ্ধান্ত মই সন্মতি দিছোঁ। উল্লেখ যে বিগত বৰ্ষৰ ডিচেম্বৰত লোকসভাত গৃহীত হৈছিল 3 তালাক সম্পৰ্কীয় বিধেয়ক, কিন্তু আৰম্ভণিতেই বিতৰ্কৰ মাজত সোমাই পৰিছিল বিধেয়কখন। আজি খুবেই এটা মহত্বপূৰ্ণ দিন আমাৰ কাৰণে, যে ইনষ্টেণ্ট তালাকৰ সদায় মই খিলাফ, কাৰণ এই যে আপোনাৰ হোৱাটছআপত দিয়ে বা মেইলত দিয়ে বা কোনোবা ডুবাই গ'ল, তাৰ পৰা বেলেগ কাৰোবাক বিয়া পাতিলে আকৌ ইফালে তালাক দি দিয়ে, সেইটোৰ আমি খিলাফ আছিলোঁ। কাৰণ আমাৰ মহিলা, আমাৰ মুছলিম মহিলাসকলে বহুতখিনি মানে ধৰক ফাইট কৰিব লগা হয় এইটো ক্ষেত্ৰত, বহুত ভুক্তভোগী হৈছে। গভৰ্ণমেণ্টক থেংক ইউ দিছোঁ যে আজি কমচে কম এই মানুহখিনি, যিখিনি মহিলা ভুগি আছিলে অত দিনে, আজি যাতে সিহঁতে অকণমান হ'লেও সঁহাৰি এটা পাইছে, যাৰ বাবে ৰাজ্যসভাত গৃহীত হোৱা নাছিল বিধেয়কখন। নৰেন্দ্ৰ মোদী কেবিনেটে এই অধ্যাদেশ অনুমোদন জনাইছে যদিও ইয়াক সংসদত গৃহীত কৰাটো বাধ্যতামূলক হ'ব। এই বিধেয়ক গৃহীত হ'লে অপৰাধ ৰূপে গণ্য কৰা হ'ব 3 তালাক। ये बिल राज्यसभा से पास नहीं हो पाया और जितनी भी अपोजिशन पार्टीज हैं और जितनी भी मुस्लिम ऑर्गेनाइजेशंस हैं, इंक्लूडिंग मुस्लिम औरतों ने भी ये हुकूमत से डिमांड की थी कि इस बिल को सेलेक्ट कमेटी को रिफ़र कर दिया जाए। डेमोक्रेटिक जो नॉर्म्स हैं उसके ख़िलाफ़ हैं, और कम से कम जो करोड़ों औरतों ने पिछले 6-7 महीनों में सड़कों पर आकर इस बिल के ख़िलाफ़ एहतजाज किया है, जो बिल में जो तब्दीलियाँ करने की डिमांड की गई थी उसको करने के बाद ही कोई कानून बनता तो सबके लिए बेहतर होता। একেবাৰে 3 তালাক বুলি কৈ তালাক দিয়াৰ মুছলমান পুৰুষৰ 3 বছৰ পৰ্যন্ত হ'ব জেল। বিগত বৰ্ষত 3 তালাকক আইন বিৰোধী আৰু অসাংবিধানিক আখ্যা দিছিল উচ্চতম ন্যায়ালয়ে। ইফালে নৰেন্দ্ৰ মোদী কেবিনেটে অনুমোদন জনোৱা বিধেয়কখনক লৈ তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে প্ৰধান বিৰোধী দল কংগ্ৰেছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।